এই লাইনৰ কানেকশ্যনটো দিয়া নাই বিভাগৰ পৰা আমাক ফাণ্ড দিছে ক্লাছৰুমৰ ভিতৰত থকাই নাযায় সেইকাৰণে আমি বাহিৰতে ল'ৰা ছোৱালীখিনি ৰাখি মই এই মুহূৰ্ততো বেছি আছোঁ গোৱালপাৰা জিলাৰ আহ যি তাৰিআা ভিটা বুলি কয় আৰু এই তাৰিআাভিটা আহ আচলতে সাত শিমলা চৰৰ যি প্ৰাথমিক বিদ্যালয় সেই সাত শিমলা প্ৰাথমিক বিদ্যালয়ৰ এটা দৃশ্য আমি দেখুৱাবলৈ যত্ন কৰিম এন পি টি দৰ্শকসকলক কিয়নো যি সময়ত আহ পৰ্যাপ্ত গৰমে আচলতে ৰাজ্যখন ধৰিছে সেই সেই অৱস্থাত আচলতে বিদ্যালয়ৰ কোন কণ ছাত্ৰ ছাত্ৰীয়ে গছৰ তলত বহি আচলতে পাঠদান কৰিব লগা হৈছে সেই দৃশ্য আমি এন কে টিভি দৰ্শকসকলক দেখিবলৈ যত্ন কৰিম এয়া হৈছে গোৱালপাৰা জিলাৰ যি ছাত চিমলা চৰ প্ৰাথমিক বিদ্যালয় সেই প্ৰাথমিক বিদ্যালয়ৰ দৃশ্য আমি এন কে টি বিদৰ্শকসকলক দেখুৱাইছোঁ যে এনেকুৱা আচলতে গৰমৰ মাজত আচলতে কোন কোন ছাত্ৰ ছাত্ৰী গছৰ তলত বহি এনেকৈ পাঠদান কৰিব লগা হৈছে এইখন স্কুল আচলতে আজিলৈকে বিভাগীয় ফালৰ পৰা কোনো ধৰণৰ শিক্ষাৰ যি উন্নয়ন বুলি দাবী কৰিছে বিভাগে সেই উন্নয়ন আমি দেখিবলৈ যত্ন কৰিছোঁ এয়া হৈছে প্ৰাথমিক বিদ্যালয়ৰ দৃশ্য অ কেনেকৈ আচলতে টিনৰ চালি বনাই সেই চালিৰ তলত আচলতে পাঠদান কৰিব লগা হৈছে এ গৰমত সহ্য কৰিব নোৱাৰি আচলতে বাহিৰত তেনেকৈ ল'ৰা ছোৱালীয়ে পাঠদান কৰিব লগা হৈছে এই মুহূৰ্তত এ কিছুমান ল'ৰা ছোৱালী ইয়াতে গছৰ তলত বহি পাঠদান কৰিছে আৰু তেখেতৰ পৰা আমি কিছু কথা জানিব খুজিম আহ কেনেকুৱা কষ্ট পাইছা না বাহিৰত পঢ়া শুনা কৰি কষ্ট হৈছে গৰমৰ কাৰণে এনে বাহিৰত আহিছা কি কবা গৰমৰ দৰ্শকসকলক দেখুৱাইছো সাত শিমলা সেই সাত শিমলা চৰ প্ৰাথমিক বিদ্যালয়ৰ দৃশ্য আমি এনেকুৱা যে মোৰ সৈতে স্কুলৰ এজন শিক্ষক আছে তেখেতৰ পৰা আমি কিছুমান মন্তব্য দিম ছাৰ আচলতে গৰমৰ কাৰণে লৰা ছোৱালী এনেকুৱা বাহিৰত পাঠদান কৰিব লগা হৈছে কি কব হয় বহুত গৰম হয় আৰু এই আমাৰ যিহেতু এই লাইনৰ কানেকশ্যনটো দিয়া নাই বিভাগৰ পৰা আমাক ফাণ্ড দিছে আৰু আমি অফিচত মানে কি যিখিনি দিব লাগে ডকুমেণ্টছ বা যিখিনি ফিজ দিব লাগে দি আহিছোঁ কিন্তু তেওঁলোকে অলপ সময় লাগিব বুলি কৈছে আৰু সেইকাৰণে ক্লাছৰুমৰ ভিতৰত থকাই নাযায় সেইকাৰণে আমি বাহিৰতে ল'ৰা ছোৱালীখিনি ৰাখি যাতে পঢ়াব পাৰোঁ আৰু সেইকাৰণে আমি ইয়াত এটা মানে ষ্টুডেণ্টখিনি আমি পঢ়াই আছোঁ

হয় নিশ্চয়কৈ ক'বলগীয়া আমি দেখুৱাবলৈ যত্ন কৰিছোঁ এই ইয়াৰ আছিল আচলতে প্ৰকৃততে এই এই সাতশিমলা চৰৰ স্কুলখন আচলতে যি গৰাখিনিৰ কবলত পৰি আচলতে পৰিৱৰ্তন কৰিব লগা হৈছে বেলেগ স্থানান্তৰ কৰিব লগা হৈছে আৰু স্থানান্তৰ কৰাৰ পিছত আজিলৈকে এইখন বিদ্যালয়ত কোনো ধৰণৰ আন্তঃগাঁথনিৰ ব্যৱস্থা বা চৰকাৰীভাৱে যিসকল সুবিধা থাকিব লাগে সেইসকল সুবিধা দৰ্শকসকলক দেখুৱাইছো যে কোন কোন লৰা ছোৱালীক এনেকৈ বছৰ বহুৱাই শিক্ষকে আচলতে পাঠদান কৰিব লগা হৈছে এহ আমাৰ এই প্ৰতিবেদনৰ পিছত আচলতে শিক্ষা বিভাগক দাবী কৰা উন্নয়নৰ দাবী কৰা যি শিক্ষামন্ত্ৰী ডাঙৰি আছে তেখেতে কেনেধৰণে পদক্ষেপ সেয়া হব পৰৱৰ্তী লক্ষণীয়